বৃহস্পতিবাৰে বন্ধ থাকে যেতিয়া মানে মেট্ৰিক হৈছিলে তেতিয়া মই ক্লাছ টেনত মানে মেট্ৰিক দিম আৰু মই আহিছোঁ পেটানেনে মোৰ অতি প্ৰিয় ব্যক্তিসকলৰ ভিতৰত অন্যতম ভূপেন হাজৰিকাৰ সমাধি ক্ষেত্ৰত আজিলৈকে মই আহি পোৱা নাছিলোঁ তো ভাবিলোঁ ময়ো আহোঁ ময়ো চাওঁ আৰু আপোনালোকেও হয়তো বহুতে দেখা নাই তো ভাবিলোঁ আপোনালোককো একেলগে লৈ আহোঁ যিসকলে দেখা নাই সমাধি ক্ষেত্ৰত তেওঁলোকে প্লিজ ভিডিঅ'টো স্কিপ নকৰাকৈ চাব কিন্তু কথা এটা হ'ল সমস্যা এটা হ'ল যে মই এই ভিডিঅ'টো মানে ভইচ অভাৰ লগালে আপোনালোকে বৰ এটা ভাল নাপায় ভিডিঅ'বিলাকত কিন্তু এই ভিডিঅ'টোত মই ভইচ অভাৰ লগাব লাগিব কাৰণ মই ভিতৰতে আছোঁ আৰু ভিতৰত ভূপেন হাজৰিকাদেৱৰ গোটেই গানবোৰ মানে বজাই থাকে তো কপিৰাইটৰ কিবাকিবি আহি যায় নতো প্ৰব্লেম হৈ যায় তো ভিডিঅ' মানে ভইচ অভাৰ লগাম দেই বেয়া নাপাব এয়া ডক্টৰ ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰ বোলক ভিতৰত যাওঁ ভিতৰত যে আহি ইমান বেছি ভাল লাগিছে মানে কি ক'ম আপোনালোকক আৰু এইফালে চাওক পাৰ্কো আছে আৰু এতিয়া আমি যাম এইফালে গতিকে ব'লক একেলগে যাওঁ ব'লক দেই আজীৱন শিল্পৰ সাধক অসমৰ সুসন্তান ডক্টৰ ভূপেন হাজৰিকাদেৱে কোৱা এষাৰ কথা হঠাতে মোৰ মনত পৰি গ'ল তেওঁ এবাৰ কৈছিলে মোৰ শিল্পী প্ৰাণে যেতিয়াই মোক বাট দেখুৱাই নিছে তেতিয়াই বাট বুলি আহিছোঁ মই আৰু আমি ভিতৰলৈ আহি আহি পায়ে গ'লোঁ আৰু চাওক না ভিতৰখন যে ইমান ধুনীয়া লাগিছে হয় নহয় বাৰু ইমান ধুনীয়াকৈ পৰিষ্কাৰ কৰি ৰখা ভিতৰখনত কোনোবাই যে পানী খাই এনেকৈ বটল দুটা দলি মাৰি থৈ দিছে চাওকচোন এইবোৰ কিন্তু কৰিব নাপায় বেয়া কথা সঁচাকৈ বহুত বেয়া কথা মই ভিতৰলৈ আহিছোঁ আৰু মোৰ দুইজনেই প্ৰিয় মামনি ৰচন গোস্বামী আৰু ভূপেন হাজৰিকা তো দুইজনে আছে ইয়াতে ফটো আৰু তেওঁৰ জীৱনকালৰ যিবোৰ ফটো সংৰক্ষণ কৰি থোৱা হৈছে খুব ধুনীয়াকৈ দেখাই আছোঁ আৰু ঠেং বৰ্তমানে ইয়াতে কথা ক'লে গানৰ গানটো বাহিৰত বাজি আছে মই ভিতৰত কথা ক'ব পাৰোঁ তো টেনশ্যন নাই ভিতৰত মজাকৈ কথাও পাতিম আৰু আপোনালোকক ধুনীয়াকৈ দেখাম যিমান পাৰোঁ চেষ্টা কৰিম দেই দেখাবলৈ মোৰ ভাল লাগিছে আপোনালোকক এতিয়া আহিব যদি আহা নাই এফালে তেওঁৰ ধুনীয়াকৈ ফটোবোৰ ৰখা হৈছে এয়া হয়তো মই যদি ভুল কৰা নাই চেতনা বাইদেউ হ'ব এয়া চাওক হয় হয় চেতনা বাইদেউৱে হয় এয়া চাওক ধুনীয়াকৈ তেওঁৰ জীৱনকালত লগ পোৱা বা বিশেষ বিশেষ মুহূৰ্তৰ কিছুমান ফটো এয়া চাওক ছাত্ৰ এখন ঠাই দীঘলী পুখুৰীত যে তেওঁৰ জীৱন্ত কালতে নিৰ্মাণ কৰিছিলে তেওঁৰ প্ৰতিমূৰ্তি এয়া চাওক তাতে তেওঁ ফটো উঠিছিলে এয়া চাওক এইবোৰ ধুনীয়াকৈ সজাই থোৱা হৈছে এয়া ভূপেন হাজৰিকাৰ শেষ সময়ৰ ফটোসমূহ সেই কথাটো ভাবিলে একদম মনটো দুখ লাগি যায় ন তেওঁৰ যেতিয়া মৃত্যু হৈছিলে মৃত্যুৰ সময়খিনিৰ কথা ভাবিলে বহুতে বেছি দুখ লাগে এয়া চাওক এইবোৰ ফটো এনেকৈ ধুনীয়াকৈ সজাই থৈ দিয়া হৈছে ইয়াত আৰু ভূপেন হাজৰিকাদেৱৰ যেতিয়া মৃত্যু হৈছিলে ইয়াতে তেওঁৰ গোটেই মৃত্যুৰ ফটোখিনিয়ে আছে আৰু তেওঁৰ যেতিয়া মানে মৃত্যু হৈছিলে তেতিয়া মই ক্লাছ টেনত মানে মেট্ৰিক দিম আৰু গতিকে সেইখিনি সময়ত বহুত বেছি বেয়া লাগিছিলে এইফালে পঢ়িবও লাগে এফালে মানে তেওঁৰ মৃত্যুৰ সেই দুখটোও মানে বহুত বেছি লাগিছিলে তেনেকুৱা ধৰণৰ আমাৰ তেজ পৰীক্ষা চলি আছিলে চাগে মই যদি ভুল কৰা নাই তেনেকুৱা আৰু এতিয়া এবাৰ ওপৰতে আহিলোঁ এবাৰ তলফালে যাওঁ বলক এয়া চাওক ভূপেন হাজৰিকাৰ মাতৃ শান্তিপ্ৰিয়া হাজৰিকা ধুনীয়াকৈ ইয়াতে তেওঁৰো ফটো সজাই থোৱা হৈছে চাওক এয়া মোৰ প্ৰিয় পুৰুষ ভূপেন হাজৰিকাৰ সৰুকালৰ ফটো এয়া চাওক কি মৰম লগা আছিলে ন তেওঁ এয়া চাওক এইখন হৈছে ভূপেন হাজৰিকাদেৱৰ পৰিয়ালৰ সৈতে উঠা ফটো পত্নী আৰু তেওঁৰ পুত্ৰ তেজ হাজৰিকাৰ সৈতে উঠা ফটো এইখন চাওক তেজ হাজৰিকা তেতিয়া বহুত সৰু আছিলে ন ভূপেন হাজৰিকাই উঠা ফটো এনেকুৱা ধৰণৰ বহুত তেওঁৰ মানে তেওঁৰ জীৱনৰ সৈতে জড়িত বহুত স্মৃতি ইয়াত খুব ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে আৰু অসমৰ বাহিৰৰ বহুত মানুহ মই লগ পাইছোঁ ইয়ালৈ আহিছে গতিকে সেয়া আৰু ভূপেন হাজৰিকাই কেৱল অসমতে নহয় অসমৰ বাহিৰতো তেওঁৰ মানে কণ্ঠৰ জৰিয়তে তেওঁৰ মানে সকলোৰে হৃদয়ত মানে বাস কৰিছিলে ন আৰু এতিয়াও কৰে অন্যায় বাৰু আৰু মই সোমাইছিলোঁ অলপমান পোহৰতে ওলাই আহিছোঁ সন্ধিয়া অলপ সন্ধিয়া সন্ধিয়া হৈ গৈছে আৰু সন্ধিয়াৰ পৰিৱেশটো অকণমান এনেকৈ ঘূৰাই পেলাই দেখাই দিছোঁ চব ইমান বেছি ধুনীয়া লাগিছে মানে ইমান শান্তি লাগিছে বহুত বেছি ভাল লাগিছে আৰু অকণমান পাৰ্কৰ ফালে আপোনালোকক লৈ যাওঁ ব'লক একেলগে যাওঁ ভাল লাগিছে ন বহুত শান্তি লাগিছে মোৰ ইয়াতে আহি পেলাই বহুত বেছি ভাল লাগিছে মানে আৰু বহুত জীৱনৰ আটাইতকৈ দুখী থাকি গৈছিল জানে মোক ভূপেন হাজৰিকাক মই লগ নাপালোঁ সেইটো বহুত বেছি দুখ থাকি গৈছিলে তো আজি সমাধি ক্ষেত্ৰত আহিলোঁ ভাল লাগিছে
যদি আপোনালোকেও আহা নাই আহিব বহুত শান্তি পাব বহুত বেছি শান্তি পাব মানে মোক কি কেনেকুৱা ক'লা ক'লা দেখা আহিছে ন উপায় নাই আৰু মানে এতিয়া আধা হৈ গৈছে ন তো অলপ অলপ ক'লা ক'লা দেখিব আৰু উপায় নাই বেয়া নাপাবে অঁ মোৰ এটা ষ্টেণ্ডত অলপ লাইট এটা আছে পাহৰি গৈছিলোঁ অঁ এতিয়া অলপ অলপ বগা দেখিছে কিন্তু অদ্ভুত দেখা আহিছে ন এতিয়া অলপ ভূপেন হাজৰিকাদেৱৰ প্ৰতিমূৰ্তিৰ কাষত যে ৰৈ আছে ব্যক্তিসকল তেওঁলোক অসমৰ বাহিৰৰ পৰা আহিছে আৰু তেওঁলোক অসমলৈ আহিয়ে ভূপেন হাজৰিকাদেৱৰ সমাধি ক্ষেত্ৰলৈ আহিছে কাৰণ তেওঁলোকে হেনো ভূপেন হাজৰিকাদেৱক যথেষ্ট শ্ৰদ্ধা কৰে যথেষ্ট সন্মান কৰে সেইবাবে আৰু অসমীয়া হিচাপে ইয়াতকৈ গৌৰৱ আৰু কি লাগে আমাক হয় নহয় বাৰু কওকচোন পাওঁ আৰু যাবলৈ মনে যোৱা নাই ইমান ভাল লাগিছে বহুত বেছি ভাল লাগিছে কিন্তু যাব লাগিব ন আকৌ ইয়াৰ পৰা ইমান দূৰ দেৰি হৈ যাব এনেই আন্ধাৰ হৈছে বেছি দেৰি হোৱা নাই বাৰু 6:15 হৈছে তথাপিও আন্ধাৰ হৈ গৈছে ন তো যাওঁ আৰু ইয়াৰে দাদাজনক সুধি লওঁ ৰ'ব কেইটাৰ পৰা খোলে আৰু কেইটাৰ পৰা বন্ধ কৰে যদি আপোনালোকে আহিব খোজে তেতিয়া আহিব পাৰিব সুধি লওঁ ৰ'ব অঁ দাদা কেইটাৰ পৰা খোলে কেইটাৰ পৰা বন্ধ কৰে 7:30 বন্ধ কৰে ন কেইটা ৰাতিপুৱা কেইটাৰ পৰা খোলে 10:00 সদায় খোলা থাকে 10:00 বৃহস্পতিবাৰে বন্ধ থাকে আৰু ৰাতিপুৱা 10:30 ন ৰাতিপুৱা 10:30 খোলা থাকে তো আপোনালোক আহিব পাৰে ধুনীয়াকৈ আৰু এইফালে হৈছে গুৱাহাটী ইউনিভাৰ্চিটি এইফালে হৈছে সমাধি ক্ষেত্ৰ আৰু মই এতিয়া যাওঁ আৰু তাৰ আগতে এটা আইচক্ৰীম খাই লওঁ বহুত গৰম লাগিছে আজি আকৌ ৰ'দ দিলে ন বহুত দিন বৰষুণ দি দি তো গৰম কৰি দিছে